আমি শাসনৰ বাট জৰি দিওঁ তেতিয়া এনেকুৱা হয়। আজি ভাৰতৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনত লৈ যি হেতালি খেলিছে তাক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। অসমৰ শিক্ষামন্ত্ৰীয়ে হওক বা ভাৰতৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানেই হওক, ছাত্ৰ ছাত্ৰী জীৱনৰ অতি গুৰুত্বপূৰ্ণ যি কেৰিয়াৰক লৈ তেওঁলোকে হেতালি খেলিছে তাক লৈ আমি তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে তেখেতসকলক আমি সকীয়াই দিব বিচাৰিছোঁ যে ভাৰতৰ লক্ষ লক্ষ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলাটো তেখেতসকলে বন্ধ কৰক। ইয়াৰ লগতে আমি আৰু এটা কথা স্পষ্ট ভাষাৰে ক'ব বিচাৰোঁ যে ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ছাত্ৰসকলৰ লগত যি আলাপ আলোচনা কৰি বিভিন্ন ধৰণৰ সামাজিক মাধ্যমত তেখেতে যি প্ৰচাৰ সাধাৰণ প্ৰচাৰৰ বাবে তেখেতে যি স্থূল মানসিকতাৰ পৰিচয় দি আহিছে, কিন্তু আজি ইমান এটা আপোনাৰ বিপদৰ সময়ত ইমান এটা গোটেই ভাৰতবৰ্ষ কপাই যোৱা এই সময়ত তেখেতে কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ কাষত থিয় দিয়া নাই আৰু ছাত্ৰ ছাত্ৰীসকলৰ হৈ তেখেতৰ মাত মাতিবলৈ তেখেতৰ সমৰ্থ হোৱা নাই বা তেখেতে সাহস কৰা নাই। গতিকে এনে দুৰ্নীতি আৰু কেলেংকাৰী যি হৈছে নীট নেট আৰু সমৰ্থ পৰ্টেলৰ এই প্ৰতিবাদত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পুনৰবাৰ তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু তাৰ ফলশ্ৰুতিতে আমি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াৰ প্ৰতিকৃতি দাহ কৰিব বিচাৰিছোঁ আৰু প্ৰতিকৃতি দাহ কৰিছোঁ। গতিকেলৈ আমি এই প্ৰতিকৃতি দাহ কৰিবলৈ আহোঁতে লখিমপুৰ জিলা প্ৰশাসনে আমাক বাধা দিছে আৰু এই প্ৰশাসনে এই ব্যৱস্থাকো আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু আমি পুনৰবাৰ সকীয়াই দিব বিচাৰিছোঁ ভাৰতৰ শিক্ষামন্ত্ৰীয়ে হওক অসমৰ শিক্ষামন্ত্ৰীকে হওক ছাত্ৰ ছাত্ৰী জীৱনক লৈ হেতালি খেলাটো বন্ধ কৰিব লাগে আৰু যদি তেখেতসকলে এই দায়িত্বভাৰ চম্ভালিব নোৱাৰে তেন্তে তেখেতসকলে সেই দায়িত্বৰ পৰা পদত্যাগ কৰিব লাগে আৰু পদত্যাগ কৰি ছাত্ৰ ছাত্ৰীসকলৰ এক শৈক্ষিক সুস্থিৰ পৰিৱেশ দিবলৈ তেখেতসকলে সমৰ্থ হ'বৰ বাবে আমি দাবী জনাইছোঁ। পৰীক্ষা নেট আৰু নেট এই দুয়োটা পৰীক্ষাতে ছাত্ৰ ছাত্ৰীসকলৰ লক্ষ লক্ষ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলাৰ যিটো কাৰ্য তাৰ বাবে আমি ভাৰত চৰকাৰৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াৰ আজি প্ৰতিকৃতি দাহ কাৰ্যসূচী হাতত লৈছোঁ। আমি এটা কথা লক্ষ্য কৰিছোঁ যে ভাৰত এটা ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানক পৰীক্ষা পতোৱাটোৰ দায়িত্ব অৰ্পণ কৰি ভাৰত চৰকাৰে যি এই লক্ষ লক্ষ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিছে সেই কাৰ্য কেতিয়াও আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে মানি ল'ব নোৱাৰোঁ। সেইবাবে আমি আজি ভাৰতৰ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু এটা কথা আমি লক্ষ্য কৰিছোঁ যে অসমৰ যিজন শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া তেখেতে দায়িত্বভাৰ লোৱাৰ পৰাই অসমৰ শিক্ষা ক্ষেত্ৰত আমূল পৰিৱৰ্তন সাধন কৰিছোঁ বুলি তেখেতে দমভালি মাৰে যদিও আজি তেখেতে দায়িত্ব লোৱাৰ পিছৰ পৰাই অসমৰ শিক্ষা ব্যৱস্থাত কিন্তু বিভিন্ন ধৰণৰ কেলেংকাৰী সংঘটিত হৈ থকা আমি পৰিলক্ষিত হৈছোঁ। এতিয়া শেহতীয়াকৈ স্নাতক পৰীক্ষাৰ শিক্ষাৰ্থীসকলৰ নামভৰ্তিৰ নামত যি সমৰ্থ পৰ্টেলক দায়িত্ব অৰ্পণ কৰিছিলে সেই সমৰ্থ পৰ্টেলক দায়িত্ব অৰ্পণ কৰিলেও কিন্তু এই ক্ষেত্ৰত বিভিন্ন বিসংগতি হোৱাৰ আমি পৰিলক্ষিত হৈছে। সেয়েহে আমি অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াৰ আমি পদত্যাগ দাবী কৰিছোঁ আৰু ভাৰত চৰকাৰৰ শিক্ষানীতি আমূল সংস্কাৰৰ নামত লৈ যি হেতালি খেলিছে সেই কাৰ্য বন্ধ কৰিবৰ বাবে ভাৰত চৰকাৰ আৰু অসম চৰকাৰক আমি দাবী উত্থাপন কৰিছোঁ।